lose my breath whenever I see you. You stole my heart, what is it that you do? My life was great till you added colors. ৰান্ধি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। আৰু ৰাতিপুৱাৰ কোমল ৰ'দটোত বহি ভণ্টি আৰু মই এতিয়া ৰুটি আৰু ভাজি খাব লৈছোঁ চাহৰ লগত ৰাতিপুৱাৰ চাহটো, কাৰণ আজি বহুত কাম আছে। আৰু এতিয়া মৰ্ণিং ব্ৰেকফাষ্ট অকণ ভালকৈ হেল্ডিকৈ খাই ল'লে গোটেই দিনটো মানে যিমান কাম কৰিবলগীয়া থাকে সেইবিলাক কৰিব পাৰি। এইকেইযোৰ আজি চিলাবলগীয়া চাদৰ মেখেলা, এইখন চাদৰখন চিলাই থোৱা আছে বাৰু, বাকী এইকেইটা চিলাব আছে আৰু শাৰী দুখনমানো আছে। ব্ৰেকফাষ্ট কৰি মেলি আৰু কাম কিছুমান আছিলে সেইখিনি চিজিল কৰি ল'লোঁ। চাদৰ মেখেলা কেইযোৰো চিলাব আছে, আধা চিলোৱা হৈ গ'ল আৰু কেইযোৰমান আজি দিম। গোটেইখিনি একেবাৰতে দিয়া নাছিলোঁ, সেইখিনি মানে বহুত বেছি কাম আছে আজি, সেইকাৰণে গোটেই কামখিনি এফালৰ পৰা চিজিল লগাই কৰি গৈছোঁ। আৰু এতিয়া গা পা ধুই মেলি ৰেচিপি এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ। তিল চিকেনৰ যিটো ৰেচিপি হয়, মই এই ৰেচিপিটো নিউ ইয়েৰতে শ্বেয়াৰ কৰিম বুলি ভাবি আছিলোঁ আপোনালোকৰ লগত, কাৰণ তিল চিকেনটো আমাৰ অসমৰ একদম প্ৰিয় খাদ্য বুলি ক'লেও বেয়া নহয়, কাৰণ এটা থলুৱা ৰেচিপি হয়। আৰু সেইটোকে মই অকণমান নিজৰ মতে বনাবলৈ ট্ৰাই কৰিছোঁ অমিতা দি। অমিতা চিকেনটো এটা ট্ৰেডিশ্যনেল ৰেচিপি হয়, চ' তেল বহুত বেছি নাই দিয়া, কাৰণ ইয়াত তিল দি বনাম যে। এতিয়া তেলতে পিঁয়াজখিনি ভাজি ল'ম, পিঁয়াজৰ পৰিমাণটো অকণমান বেছিকৈ দিছোঁ, তেতিয়াহে তিলৰ লগত বনোৱা চিকেন খাই ভাল লাগে। তেলতে হালধি, হালধিটো ঘৰৰ হালধিৰ কাৰণে কালাৰটো এনেকুৱা, সোৱাদ অনুসৰি নিমখ। পিঁয়াজখিনি ভাজি ভাজি ৰঙচুৱা হৈ গৈছে, এতিয়া ইয়াত মাংসখিনি এতিয়া মিক্সিত আদা নহৰু কেঁচা জলকীয়া কেইটামান গোটা ধনিয়া গোটা জিৰা কেইটামান জালুক, তাৰপিছত এইটো জাইফল। জাইফলটো আমাৰ আইতাহঁতে আগতে খুব ইউজ কৰিছিলে, জাইফল দিলে বহুত ভাল লাগে। এইটো এটা জাইফলে 5 কেজিমান মাংস দিব পাৰি, সেইকাৰণে মই ইয়াৰ পৰা অকণমানহে দিছোঁ, বহুত বেছি দিলে বেয়া হয় খাবলৈ। অকণমান পানী দি এইখিনি ভালদৰে গুড়ি কৰি ল'ম। মাংসখিনি অকণমান ফ্ৰাই কৰি এতিয়া ইয়াত অমিতা ডাঙৰ ডাঙৰকৈ কাটি দি দিছোঁ, একদম মিহি কৰা নাই, নহ'লে অমিতাখিনি গলি যাব, গলিব নিদিওঁ। এতিয়া অমিতা আৰু আলুখিনিও সিজালৈকে ঢাকি ঢাকি গেছটো একেবাৰে ল' ফ্লেমত ৰাখি ভাজি ল'ম। মাংস আৰু আলুখিনিও অকণমান সিজি গৈছে, মানে ভালেখিনি সিজি গৈছে, ফ্ৰাই হৈ গৈছে। এতিয়া যিখিনি মছলা খুন্দি ৰাখিছিলোঁ এই গোটেইখিনি ভাজিম। অথনিতে মছলাখিনি দি দিয়া হ'লে ইমান সময় আলুখিনি ভালকৈ ফ্ৰাই নহ'লে হয় আৰু অমিতাখিনিও ভালকৈ ফ্ৰাই নহ'লে হয়, সেইকাৰণে এতিয়াহে ফ্ৰাই কৰিম মছলাখিনি। গেছটো একেবাৰে ল' ফ্লেমত ৰাখি মছলাখিনিও ভালদৰে ফ্ৰাই কৰি ল'ম। মছলাখিনি ফ্ৰাই হৈ গৈছে, এতিয়া ইয়াত দি দিম গৰম পানী। গৰম পানীহে দিব লাগে, নহ'লে মাংসটো টেষ্টলেছ হৈ যায়। ঠাণ্ডা পানী দিলে সেইখিনি ভালদৰে উতলিব দি সিটো ছাইডে মই তিল ভাজি ল'ম, কাৰণ ইয়াত তিল অকণমান ব্যৱহাৰ কৰিম। তিলখিনি কেৰাহীত অকণমান গৰম কৰি ল'লোঁ, দি দিছোঁ কলা জিৰা কেইটামান। এইটো মোৰ চিক্ৰেট ৰেচিপি হয়, কলা জিৰা এনেকৈ তিলত দি দিলে বহুত ভাল লাগে খায়, কেইটামান মাত্ৰ, বহুত বেছি নহয়, ইয়াৰ টেষ্টটো মানে বহুত ধুনীয়া কৰি দিয়ে। অমিতা আৰু আলুখিনি ভালদৰে সিজি গৈছে আৰু আলু দুডোখৰমান ভাঙি দিম, জাষ্ট দুডোখৰে ভাঙিম, বেছি ভাঙি নিদিওঁ নহ'লে আলু আলু লাগিব খাবলৈ। এতিয়া একেবাৰে শেষত তিলৰ গুড়িখিনি এনেদৰে ছিটিয়াই দিছোঁ। যেতিয়া ছাইডে ছাইডে এনেদৰে তেল বিৰিঙি আহে তেতিয়াহে তিল দিব লাগে। ইয়াৰ কমচে কম 10 মিনিটমানলৈ উতলাই ল'ম, ঢাকনিখন একদম কমপ্লিটলি লগাই নিদিওঁ, অকণমান এনেকৈ থৈ দিছোঁ, তেতিয়া এক্সট্ৰা যি ৱাটাৰ আছে সেইখিনি শুকাই যাব। এয়া আমাৰ তিল আৰু অমিতাৰ, তিল অমিতা চিকেনৰ কাৰী ৰেডি। কালাৰটো বহুত ধুনীয়া হৈছে আৰু গোন্ধো বহুত ধুনীয়া হৈছে, তিল তাৰপিছত অমিতা তাৰপিছত জাইফল এইবিলাক যি যি মছলা দিয়া হৈছিলে। নিমখটো অলপ কম হৈছে আৰু অলপ দি দিছোঁগৈ,
আর এয়া গরম গরম তিল চিকেন অমিতার আঞ্জা রেডি। এদের গরমে গরমে খাই বহুত ভাল লাগে গরম ভাতার লগত। এতিয়া ইনিও ঠান্ডা দিন আর এই গ্রেভিখিনিত সব পুরা তেল বিরিঙি আহিছে, তিলর তেল, তারপর চিকেনের পর ওলা তেল। এয়া মোর স্টাইলত বনোয়া তিল অমিতা আর চিকেনের কারি রেডি। আর তিল চিকেন কারিত যেতিয়া গ্রেভিখিনি অলপ গ্রিনিশ কালার হয়, এই ভিডিওত ভালদরে ধরিব পৰা নাই, যেতিয়া এনেকুৱা গ্রিনিশ কালার হব তেতিয়া গম পাব পারফেক্ট তিল চিকেন হয়েছে। কারণ অথেন্টিক যেটো তিল চিকেন হয় তার কালারটা অকমান তিলখিনি বনায় বনায় এনেকুৱা অলপ গ্রিনিশ কালার লব লাগে। গ্রেভিখিনি ভাত হান্ডিলে অকমান লাইট গ্রিন টাইপের দেখব, একেবারে কলাটো নহয়। অমিতাটো ধুনিয়াকে কোমল হয়ে গেছে, ভাঙিব নাই দিও অমিতাটো, কারণ অমিতাটো যদি ভাঙি যায় এখানে পনিয়া পনিয়া লাগবে। অমিতা অকমান, মাংস অকমান, আলু অলপ, গ্রেভি অকমান, মজা লাগছে। চিকেনের ভিতর তিল, তারপর গোটাই মশলার ফ্লেভারখানি ধুনিয়াকে সোমাই গেছে। চিকেনটোর কালারটো সব ধুনিয়া, তিলর যেটো কালার সেটা আহি গেছে। ভন্টি এফালে ওলাই আহিছো, আজি চেকআপত যাব লাগে বেবিটোর কারণে, ডেলিভারির কারণে, আর লগতে মাককো চেকআপত লৈ যাব লাগে। আর তিলর লগত যেতিয়া চিকেন আর বনোয়া হয় অলপ আমুয়াই যায় খাবলে, মানে বহুত বেশি খাব নোৱাৰি। অমিতা কেইডখরমান দি দিলে মানে যেটো আমুয়াই যোৱা আভুক আভুক লগাটো সেইটো ফিল নহয়, সেইকাৰণে অমিতাৰ লগত আমি মই এনে ঘৰত ট্ৰাই কৰি চাইছিলো, খাই ভাল লগা কাৰণে ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ। আপোনালোকে ট্ৰাই কৰি চাব পাৰিব অমিতা কেইডখৰমান দি আৰু জালুক এনেকৈ দি। এনেও ঠাণ্ডাৰ ছিজনত জালুকীয়া এইবোৰ ভাল লাগে। আৰু জায়ফলটো আপোনালোকে যিকোনো মছলাৰ দোকানত কিনিব পাব। এতিয়া ডক্টৰ দেখাই মেলি আহিলো, লিটল বেবিটোৰ পালো, কিন্তু বেবিৰ ডক্টৰ লগ নাপালো, আউট অফ টাউন আছে। আৰু লগতে বিয়াৰ কাৰ্ডখিনিও সেইফালে লৈ আহিছোঁ, এইখিনিও প্ৰিণ্ট কৰিবলৈ দি দিম আৰু একেবাৰে। কাৰণ প্ৰিণ্ট কৰোঁতে এনেও টাইম লাগে অকণমান, প্ৰিণ্টিং বুলি কয় জানো, এইটো 3-4 দিনমান লাগে বুলি কৈছে। নতুন বেগ এটা লৈ আহিছোঁ, বেগটো কেনেকুৱা লাগিছে কমেণ্ট কৰিব। ভেন ইউজিনৰ হয়, মিন্ত্ৰাৰ পৰা লৈছোঁ, মোৰতো বহুত ভাল লাগিছে। ব্লেকৰ ব্লেক ড্ৰেছ যিকোনো ড্ৰেছৰ লগত এইটো কালাৰ মানে পাৰ্চটো বহুত ধুনীয়াকৈ মিলি যায় আৰু হেণ্ডিও হয়, মানে ডাঙৰো নহয় সৰুও নহয়, পুৰা জোখত হয়। আৰু এতিয়া আহিছোঁ লখিমপুৰতে অসমীয়া গহনাৰ দোকান এখনত, ডুগডুগী বুলি, এখন চেইন হয় চাগে, অসমৰ বহুতো জেগাতে আছে। আৰু ভণ্টিয়ে মানে বিয়াত পিন্ধিবৰ কাৰণে কিবা এটা কিনিম বুলি চাব আহিছে, এনেই তাই ওলাই অহা নহয় যে আজি ওলাই আহোঁতে একেবাৰে চাই লওঁ বুলি। আৰু ময়ো সেইকাৰণে আহিছোঁ যেতিয়া হাতত পিন্ধা কিবা এটাকে চাই লওঁ, মোকো এই মুঠি খাৰু কয়নে গামখাৰু কয় জানো এইটো দৰকাৰ হৈ আছে, ময়ো চাওঁ কি হয় বিয়াৰ কাৰণে, এইটো কিনো নে নিকিনো চাই আছোঁ ট্ৰাই কৰি। আৰু মোৰ হাতৰ জোখৰ নাপালোঁ, অৰ্ডাৰ দিব লাগিব বুলি ক'লে। মই অকণমান উইথটো বেছি থকা বিচাৰিছিলোঁ, অকণমান বহল, কাৰণ তেতিয়াহে সোণৰ খাৰু কেইযোৰৰ লগত ধুনীয়াকৈ মিলি যায়। এইকেইযোৰ মানে বহুত টাইট হৈছে, মোৰ হাতখন আনকমফৰ্টেবল ফিল হৈছে, সেইকাৰণে অৰ্ডাৰ কৰিব লাগিব বুলি ক'লে অকণমান দিন লাগিব এতিয়া লোৱা নহ'লে। তাৰপিছত এতিয়া মিঠাই ঘৰলৈ লৈ যাওঁ বুলি মিঠাই কিনিব আহিলোঁ। কি মিঠাই লৈছোঁ? মিঠাই কিবা এটা লৈ লওঁ। অসমীয়া গহনা ময়ো দুটামান চালোঁ, তাৰপিছত ভণ্টিও দুটামান চালে, তাই কি পচন্দ কৰিলে জানো, ইমান এটা পচন্দ নকৰিলে। বেবীৰ পচন্দ হ'ল নাই পিছে ডুগডুগীত? হা, পচন্দ নহ'লে। কেনেকুৱা বস্তু লাগিছিলে তোক একচুৱেলি? ডিঙিত ওলমা লাগিছিলে নে কলপতা লাগিছিলে? তাই নিজে নাজানে কিন্তু লাগে, তাই তাই কৈ আৰু ডাঙৰ ডাঙৰ সৰু চাইজো পায় তাই, মানে কি হৈছে সিটো দেখিছে নাই, সিটো দেখিছে নাই।
খাও কাইলে লো বহুত দিনৰ মই পুচকা খালো পুচকা খাই ভাল লাগিলে আৰু পানীটো মানে সেন্সৰ আছে সেন্সৰ এনেকে দিলে হৈ যায় অটোমেটিক হেল্লো এভৰিওয়ান এতিয়া বাজিছে 8টা 8টা বজাত ঘৰ হোমাইছো ইমান বজাৰ হোমাৰ কৰি মেলি জেনে তেনে এতিয়া ভন্টিয়ে আজি তাই মানে তাইক আগতীয়াকৈ পঠিয়াই দিলো কাৰণ কেঁচুৱাটো আছিলে যে মই অকলে কি যিমান যি কৰিবলগীয়া আছিলে সেইখিনি কৰি মেলি আৰু কাৰ্ডৰ কামখিনি আজি কমপ্লিট নহ'লে অকণমান বাকী থাকিলে তাই বনাই আছে এতিয়া ছাগলী মাংস আহি পাই পিনে অকণমান খাম বেছি নাখাওঁ ৰাতি মানে খানাটো অকণমান কমাই দিছোঁ ভাতটো একেবাৰে স্কিপে কৰি দিলোঁ অকল ৰুটি খাওঁ ৰুটিৰ লগত মাংস দুডোখৰমান খাম তাৰপিছত শুই যাম আৰু চ' আজিৰ ভিডিঅ'টো ইমানতে হ'ব আৰু অকল পাম নেক্সট ব্লগত বাবে নেক্সট ব্লগত ধুনীয়া ধুনীয়া ৰেচিপি আকৌ শ্বেয়াৰ কৰিম আপোনালোকৰ লগত বাই বাই